ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশে কেইদিনমান আগত এটা ভাল খবৰ আমাৰ চিৰাং জিলা বিজনীৰ কাৰণে দিলে। এইটো হ'ল ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ আমাৰ বিষয়ববীয়া সভা ইয়াতে বিজনীত পাতিব বুলি ঠিৰাং কৰিছে, আমাক জনাইছে। আমি নথৈ আনন্দিত হৈছোঁ, আমি গৰ্বিত হৈছোঁ আৰু এইটো আমাৰ কাৰণে এটা স্বৰ্ণিম অৱসৰ। ভাৰতীয় জনতা পাৰ্টি বিজনী নিচিনা ঠাইত যেতিয়া তেওঁ ভাৰতীয় জনতা পাৰ্টি ৰাষ্ট্ৰীয় দল কেন্দ্ৰত শাসনত আছে, আমাৰ প্ৰদেশতো শাসনত আছে, এই দল আমাৰ দল বিজনীত এটা বিষয়ববীয়া সভা প্ৰদেশত কৰাটো ডাঙৰ কথা। আৰু ভাৰতীয় জনতা পাৰ্টি যি দল এই চিন্তাধাৰাৰে এটা প্ৰতিফলন, কিয়নো আমি সদায় বিচাৰোঁ যে অসমখন, গোটেই অসমখন যাতে চুকে কোণে চবতে যাতে উন্নতি হয়, প্ৰগতি হয়, আগুৱাই যায়, এই কথা মূৰত ৰাখি বা এই কথা চিন্তা কৰিহে ভাৰতীয় জনতা পাৰ্টি বিষয়ববীয়া সভা বিভিন্ন ঠাইত কৰি আছে, বিভিন্ন চহৰত কৰি আছে, বিভিন্ন সৰু সৰু ঠাইত কৰি আছে। যেনেকুৱা আমাৰ মাননীয় মুখ্যমন্ত্ৰী কেবিনেট বৈঠক একদম সৰু সৰু ঠাইত কৰিছে, অকল গুৱাহাটীত নাই, চবতে কৰিছে, বৰাক ভেলীয়ে হওক, ব্ৰহ্মপুত্ৰ, আপাৰ আছাম, লোৱাৰ আছাম, পশ্চিম আছাম, এই একে দৃষ্টিকোণ, এই একে দৃষ্টিভংগীৰে এতিয়া বিজনীত আমাৰ 4 তাৰিখ 4th of March বিজনীত চিৰাং জিলাৰ আমাৰ বিষয়ববীয়া সভা হ'ব। আমি আজি ভাৰতীয় জনতা পাৰ্টি চিৰাং জিলা কমিটিখন বহিছিলোঁ, কাৰ্যকৰ্তাসকলক লৈ যে আমি কি ধৰণে এই কাৰ্যক্ৰম সাফল্যমণ্ডিত কৰিম। ইয়াতে আমাৰ বিধায়কো আছে, আমাৰ জিলা সভাপতিও আছে, প্ৰভাৰী সহপ্ৰভাৰী আমি চবে আছোঁ, আমি চবে মিলি যাতে এই বিজনীত ঐতিহাসিক এটা অৱসৰ, ঐতিহাসিক এটা মুহূৰ্ত আমাৰ কাৰণে, এইটো যাতে ধুনীয়াকৈ হয় আৰু এই কাৰ্যক্ৰম যাতে সফল ৰূপায়ণ হয়, আৰু আমাৰ কথাবিলাকো আমি সুযোগমতে আমি তেওঁলোকক জনাম, আমাৰ ৰাজ্যিক নেতৃত্বক জনাম, আৰু এই অঞ্চলৰ কাৰণে, এই গোটেই জিলাৰ কাৰণে কি কৰিব লগা আছে, কি কৰিব পাৰে বা কি কৰি, আমাৰ অনুৰোধ বা ৰিকুৱেষ্ট থাকিব। সেইকাৰণে আমি আজি বহিছিলোঁ আৰু এতিয়াৰ পৰা আমি প্ৰতিদিনে বহি থাকিম, আমি আলোচনা কৰিম, চৰ্চা কৰিম কি ধৰণে এই কাৰ্যক্ৰম যাতে ধুনীয়াকৈ হয়। ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশে কেইদিনমান আগত এটা ভাল খবৰ আমাৰ চিৰাং জিলা বিজনীৰ কাৰণে দিলে। এইটো হ'ল ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ আমাৰ বিষয়ববীয়া সভা ইয়াতে বিজনীত পাতিব বুলি ঠিৰাং কৰিছে, আমাক জনাইছে। আমি নথৈ আনন্দিত হৈছোঁ, আমি গৰ্বিত হৈছোঁ আৰু এইটো আমাৰ কাৰণে এটা স্বৰ্ণিম অৱসৰ। ভাৰতীয় জনতা পাৰ্টি বিজনী নিচিনা ঠাইত যেতিয়া তেওঁ ভাৰতীয় জনতা পাৰ্টি ৰাষ্ট্ৰীয় দল কেন্দ্ৰত শাসনত আছে, আমাৰ প্ৰদেশতো শাসনত আছে, এই দল আমাৰ দল বিজনীত এটা বিষয়ববীয়া সভা প্ৰদেশত কৰাটো ডাঙৰ কথা। আৰু ভাৰতীয় জনতা পাৰ্টি যি দল এই চিন্তাধাৰাৰে এটা প্ৰতিফলন, কিয়নো আমি সদায় বিচাৰোঁ যে অসমখন, গোটেই অসমখন যাতে চুকে কোণে চবতে যাতে উন্নতি হয়, প্ৰগতি হয়, আগুৱাই যায়, এই কথা মূৰত ৰাখি বা এই কথা চিন্তা কৰিহে ভাৰতীয় জনতা পাৰ্টি বিষয়ববীয়া সভা বিভিন্ন ঠাইত কৰি আছে, বিভিন্ন চহৰত কৰি আছে, বিভিন্ন সৰু সৰু ঠাইত কৰি আছে। যেনেকুৱা আমাৰ মাননীয় মুখ্যমন্ত্ৰী কেবিনেট বৈঠক একদম সৰু সৰু ঠাইত কৰিছে, অকল গুৱাহাটীত নাই, চবতে কৰিছে, বৰাক ভেলীয়ে হওক, ব্ৰহ্মপুত্ৰ, আপাৰ আছাম, লোৱাৰ আছাম, পশ্চিম আছাম, এই একে দৃষ্টিকোণ, এই একে দৃষ্টিভংগীৰে এতিয়া বিজনীত আমাৰ 4 তাৰিখ 4th of March বিজনীত চিৰাং জিলাৰ আমাৰ বিষয়ববীয়া সভা হ'ব। আমি আজি ভাৰতীয় জনতা পাৰ্টি চিৰাং জিলা কমিটিখন বহিছিলোঁ, কাৰ্যকৰ্তাসকলক লৈ যে আমি কি ধৰণে এই কাৰ্যক্ৰম সাফল্যমণ্ডিত কৰিম। ইয়াতে আমাৰ বিধায়কো আছে, আমাৰ জিলা সভাপতিও আছে, প্ৰভাৰী সহপ্ৰভাৰী আমি চবে আছোঁ, আমি চবে মিলি যাতে এই বিজনীত ঐতিহাসিক এটা অৱসৰ, ঐতিহাসিক এটা মুহূৰ্ত আমাৰ কাৰণে, এইটো যাতে ধুনীয়াকৈ হয় আৰু এই কাৰ্যক্ৰম যাতে সফল ৰূপায়ণ হয়, আৰু আমাৰ কথাবিলাকো আমি সুযোগমতে আমি তেওঁলোকক জনাম, আমাৰ ৰাজ্যিক নেতৃত্বক জনাম, আৰু এই অঞ্চলৰ কাৰণে, এই গোটেই জিলাৰ কাৰণে কি কৰিব লগা আছে, কি কৰিব পাৰে বা কি কৰি, আমাৰ অনুৰোধ বা ৰিকুৱেষ্ট থাকিব। সেইকাৰণে আমি আজি বহিছিলোঁ আৰু এতিয়াৰ পৰা আমি প্ৰতিদিনে বহি থাকিম, আমি আলোচনা কৰিম, চৰ্চা কৰিম কি ধৰণে এই কাৰ্যক্ৰম যাতে ধুনীয়াকৈ হয়।